Dear students, আজি মই তোমালোকক দেখুৱাই দিম past tense of be verb, that means was আৰু were দি আমি কেনেকৈ sentence গঠন কৰিব লাগে. Very easy, very simple. Just তোমালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকা, নিশ্চয় বুজিব পাৰিবা. ইয়াতে লিখা আছে BV2, BV2. B মানে be verb, V2 মানে হৈছে past tense of be verb. Was বা were. এই was বা were দি আমি কেনেকৈ বাক্য গঠন কৰোঁ. be verb মানে হৈছে সহায়ক ক্ৰিয়া, এইটো আমি গম পাওঁ. কিন্তু আজি এই be verb মূল ক্ৰিয়া হিচাপে, মুখ্য ক্ৰিয়া হিচাপে কেনেকৈ কাম কৰে তাকে মই ইয়াত দেখুৱাই দিম আৰু বুজাই দিম, নিশ্চয় বুজিব পাৰিবা. তো ইয়াতে লিখা আছে আছিল অৰ্থত. আছিল কি আছিল? কোনো এটা বস্তু আছিল? নহয়. তাৰমানে এই আছিল অৰ্থটোৰ এনেকুৱা অৰ্থত আমি ব্যৱহাৰ কৰিব লাগিব, বুজিব লাগিব. ছাপ'জ মই এজন ছাত্ৰ আছিলোঁ, আমি বন্ধু আছিলোঁ, অতীতত কিবা আছিলোঁ, ডেট মিনছ কিবা এটা সম্পৰ্ক আছিলে. তো তেনেকুৱা অৰ্থত আমি was বা were ব্যৱহাৰ কৰিম, নিশ্চয় বুজিব পাৰিবা. আৰু মনত ৰাখিবা, ছিংগুলাৰ ছাবজেক্টটো যদি ছিংগুলাৰ নাম্বাৰ হয় তেতিয়াহ'লে আমি was ব্যৱহাৰ কৰিম, আৰু ছাবজেক্টটো যেতিয়া প্লুৰেল নাম্বাৰ হ'ব তেতিয়া আমি were ব্যৱহাৰ কৰিম. আকৌ চেণ্টেন্স গঠনৰ যিটো ষ্ট্ৰাকচাৰ, চেণ্টেন্সটো আমি কেনেকৈ গঠন কৰিম এইটোলৈ অলপ লক্ষ্য কৰা. ইয়াতে লিখা আছে ছাবজেক্ট BV2 অবজেক্ট. আমি জানোই যিকোনো চেণ্টেন্সৰ প্ৰথমতে আমি ছাবজেক্ট দিব লাগে, এইখন আমি অৱগত, আমি আগৰ ক্লাছবিলাকতো আলোচনা কৰি আহিছোঁ. এতিয়া কথা হ'ল ছাবজেক্ট অবজেক্ট এইটো লাগিবই. ইয়াতে লিখি আছে BV2, ডেট মিনছ was বা were. পাষ্ট টেন্সত এই be verb দুটা দি আমি কেনেকৈ বাক্য গঠন কৰিব লাগে এইটোৰ ষ্ট্ৰাকচাৰটো এইটো মনত ৰাখিবলৈ চেষ্টা কৰা. এইবাৰ আমি যিকোনো এটা ছাবজেক্ট দিম. ইয়াতে যিকোনো এটা ছাবজেক্ট দিব পাৰে, কোনো অসুবিধা নাই. মই ইয়াতে ছাবজেক্টটো দিছোঁ আই. তো আইৰ লগত আই ছিংগুলাৰ, এজন বুজাইছে. ছিংগুলাৰ মানে কি? ছিংগুলাৰ মানে হৈছে এজন, প্লুৰেল মানে বহুত, এক বচন বহু বচন. তো আইৰ লগত কি লিখিলোঁ মই? তো আইৰ লগত কি লিখিব লাগিব? was. তাৰমানে মই আছিলোঁ. কি আছিলোঁ? এ ষ্টুডেণ্ট, এজন ছাত্ৰ. হয়তো মই এতিয়া ছাত্ৰ নাই, মই এটা সময়ত ছাত্ৰ আছিলোঁ, এতিয়া নাই. তো অতীতত কিবা এটা আছিল অৰ্থত মানে কিবা এটা ৰিলেটেড থকা বুজাব লাগিব. এনেকুৱা নহয় যে মোৰ এটা গাড়ী আছিল, মোৰ এটা বাইক আছিল, যে আই ৱাজ এ বাইক, আই ৱাজ এ কাৰ, এনেকুৱা অৰ্থত নহয়. যে কিবা এটা বস্তুৰ কথা কোৱা নাই ইয়াতে, যে কিবা এটা বস্তু আছিলে, কিবা এটা বস্তু আছিলে, এই ক্ষেত্ৰত নহয়. এইটো বেলেগ, এইটো টপিক বেলেগ, এই আছিলটো বেলেগ. ইয়াত কিবা এটা, ইয়াতে লক্ষ্য কৰা আই ৱাজ এ ষ্টুডেণ্ট, মই কি আছিলোঁ, মই কি আছিলোঁ. তো কি আছিল, কি আছিলোঁ, এনেকুৱা অৰ্থত আমি was বা were ব্যৱহাৰ কৰিব লাগিব. নিশ্চয় ডাউট ক্লিয়াৰ হৈছে তোমালোকৰ? এতিয়া নেক্সট বাক্যটোলৈ লক্ষ্য কৰা. হি was my friend. হি was, তেওঁ আছিল, তেওঁ, হি মানে তেওঁ, was মানে আছিলে, কি আছিলে? my friend, my friend মোৰ বন্ধু. ডেট মিনছ ইয়াতে লক্ষ্য কৰা তেওঁ আছিল, কি আছিল? মোৰ কি আছিল? মোৰ লগত সম্পৰ্কটো কি আছিল? এতিয়া নাই, তেওঁ মোৰ বন্ধু নাই. আগতে আছিলে, এটা সময়ত আছিলে, বৰ্তমানত নাই. তো ৰিলেটেড থাকিব লাগিব, ছাবজেক্টৰ লগত কিবা এটা ৰিলেটেড থাকিব লাগিব, তেতিয়া আমি was বা were লিখিব লাগিব. এতিয়া নেক্সট বাক্যটোলৈ লক্ষ্য কৰা. উই ৱেৰ ফ্ৰেণ্ডছ, আমি বন্ধু আছিলোঁ. উই ৱেৰ ফ্ৰেণ্ডছ, আমি বন্ধু আছিলোঁ. ইয়াতে লক্ষ্য কৰা উই মানে আমি, উইৰ লগত কি লিখিব লাগিব? ৱেৰ, কাৰণ উইটো হৈছে প্লুৰেল নাম্বাৰ, এইটো জানিয়ে পাওঁ. তো যেতিয়া প্লুৰেল নাম্বাৰ হয় তেতিয়া এছ লগাই দিলোঁ, ফ্ৰেণ্ডছ. তো উই ৱেৰ ফ্ৰেণ্ডছ, আমি আছিলোঁ বন্ধু, এতিয়া নাই. অতীতৰ এটা সময়ত আমি বন্ধু আছিলোঁ, বাট নাও উই আৰ নট ফ্ৰেণ্ড, এতিয়া আমি বন্ধু নহয়, আগতে আছিলোঁ. তো নেক্সট বাক্যটোলৈ লক্ষ্য কৰা. দে ৱেৰ গুড প্লেয়াৰ্ছ, দে ৱেৰ গুড প্লেয়াৰ্ছ. তাৰমানে সিহঁতে অতীতৰ সময়টো অতীতত বুজাইছে, যে এটা সময়ত সিহঁতে কেনেকুৱা আছিলে, যে ভাল প্লেয়াৰ আছিলে, ভাল খেলুৱৈ আছিলে, এনেকুৱা অৰ্থ বুজাইছে ইয়াতে. তো সেইকাৰণে এনেকুৱা অৰ্থত তোমালোকে কি লিখিব লাগিব? was বা were. তো দে হৈছে প্লুৰেল নাম্বাৰ, সেইকাৰণে ইয়াৰ লগত ৱেৰটো লিখা হৈছে. তো দে ৱেৰ গুড প্লেয়াৰ্ছ মানে সিহঁত ভাল খেলুৱৈ আছিলে. 5 নম্বৰটোলৈ লক্ষ্য কৰা.
দ্য বয় ৱাজ ভেৰি গুড ল'ৰাজন বৰ ভাল আছিলে দ্য বয় ছাবজেক্ট ৱাজ আছিল ভেৰি বৰ গুড দ্য বয় ছাবজেক্ট ৱাজ এইটো ভাৰ্ব হিচাপে বহিছে ভেৰি গুড বৰ ভাল তাৰমানে কি ক'লে ইয়াতে যে ল'ৰাজন বৰ ভাল আছিলে বৰ্তমান ভাল নহয় সি বৰ্তমান বেয়া হৈছে আগতে ভাল আছিলে বৰ্তমান বেয়া হৈছে এনেকুৱা অৰ্থত আমি কি ব্যৱহাৰ কৰিব লাগিব ৱাজ বা ৱেৰ তো তোমালোকে নিশ্চয় বুজিব পাৰিছা ৱাজ বা ৱেৰ আমি কেনেকৈ ব্যৱহাৰ কৰিব লাগে কেনেকৈ ইউজ কৰিব লাগে মই আকৌ এবাৰ কৈ দিছোঁ তো সংক্ষিপ্ত ৰূপত আকৌ মই কৈ দিছোঁ ৱাজ বা ৱেৰৰ ব্যৱহাৰ আছিল অৰ্থত ব্যৱহাৰ কৰিব লাগিব তো কেনেকৈ ব্যৱহাৰ কৰিব লাগিব এইবিলাকলৈ লক্ষ্য কৰিবা নিশ্চয় বুজিব পাৰিবা কিবা এটা ৰিলেটেড থাকিব লাগিব এনেকুৱা নহয় যে কিবা এটা তোমাৰ অধীনত বস্তু আছিলে এনেকুৱা অৰ্থত ৱাজ ব্যৱহাৰ নহ'ব তো আমি কেনেকুৱা অৰ্থত ব্যৱহাৰ কৰিম ছাপ'জ হি ৱাজ মাই ফ্ৰেণ্ড তেওঁ মোৰ এজন বন্ধু আছিলে হি ৱাজ মাই টিচাৰ তেওঁ মোৰ শিক্ষক আছিল এতিয়া নাই উই আৰ ফ্ৰেণ্ডছ যেনেকৈ ইয়াতে লিখা হৈছে উই আৰ ফ্ৰেণ্ডছ আমি বন্ধু আছিলোঁ তো এনেকুৱা ৰিলেটেড যেতিয়া থাকে আছিল অৰ্থত ব্যৱহাৰ কৰা হয় অতীতৰ তেতিয়া আমি ৱাজ বা ৱেৰ ব্যৱহাৰ কৰিব লাগে তো ষ্টুডেণ্টছ নিশ্চয় তোমাৰ ভিতৰৰ পৰা ডাউটখিনি ক্লিয়াৰ হৈছে তো লগ পাম আকৌ নেক্সট এটা ভিডিঅ'ত যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিবা আৰু তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিবা তো আজিলৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ